হেল্ল' এভৰিৱান নমস্কাৰ আশা কৰোঁ সকলো ভালে আছে এয়া বহুত দিনৰ পৰা ব্লগ দিয়া হোৱা নাই দেশত ইমান যে প্ৰব্লেম চলি আছে বানপানী প্ৰটেষ্ট কিমান কি যে হৈ গ'ল মন চন একেবাৰে ভাল নহয় আৰু এতিয়াও বহুতো মানুহে বানপানীত কিমান কষ্ট পাই আছে একো কৰিব পৰা নাই বহুত বেছি বেয়া লাগি আছে আশা কৰোঁ সকলোবোৰ সোনকালে ভাল হৈ যাওক নৰ্মেল চিটুৱেশ্যনলৈ ঘূৰি আহক মানুহবোৰ আৰু এইফালে আজি প্ৰায় এসপ্তাহমান মূৰত আমি ওলাই গ'লোঁ অকণমান গেটলৈ মানে বজাৰলৈ অকণমান কাম আছিলে আৰু গৈ ইমান বেছি গৰম পৰিছে আমি অলপ দৈ আৰু মিঠাই এনেকৈ খালোঁ আৰু আমি কেইটা যে আজিকালি চাহ একাপ খাবলৈও সময় নোপোৱাৰ নিচিনাই হৈছোঁ এয়া ইমান দিনৰ মূৰত গ'লোঁ তাৰপিছত এয়া অকণমান বজাৰ আছিলে কৰিবলৈ তাকে বজাৰ অলপ কৰিলোঁ আৰু এয়া AMCৰ ষ্টুডেণ্টছ আৰু এই মানুহখিনিৰ ফালৰ পৰা ফ্লাড ৰিলিফ দিবলৈ তেওঁলোকে এনেকৈ চবেই মিলি কেনে ওলাই আহিছে কণ্ট্ৰিবিউট কৰি পেলাই আৰু তাতে অকণমান এনেকৈ লাগি দিলোঁ বাৰু আজিলৈ আহিছোঁ আৰু আশা কৰোঁ সকলোবোৰ ভাল হৈ যাওক